প্রতিগৰাকী দৰ্শকক স্বাগতম জনাই ষ্টুডিঅত মই সুদীপ্ত প্ৰতিম হৈ আৰু এই মুহূৰ্তত দিব বিচাৰিছো এটা গুৰুত্বপূৰ্ণ খবৰ এবাৰ বৃহৎ নদীবান্ধৰ বিৰুদ্ধে তিনিচুকীয়াত আছুৰ উত্তাল প্ৰতিবাদ এই মুহূৰ্তত এই গুৰুত্বপূৰ্ণ খবৰটো টাইমেটৰ প্ৰতিগৰাকী দৰ্শকৰ বাবে আগবঢ়াইছো বৃহৎ নদীবান্ধৰ বিৰুদ্ধে পুনৰ খৰপ আছু এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ তিনিচুকীয়াৰ মাছমজিয়াত আছুৰ বিক্ষোভ কাৰ্যসূচী পুনৰ খৰপ হৈ পৰিছে সদৌ অসম ছাত্ৰ সন্থা আৰু তিনিচুকীয়াৰ মাছমজিয়াত এবাৰ আছুৰ বিক্ষোভ কাৰ্যসূচী তিনিচুকীয়াৰ থানা চাৰিআলিত এন এইচ পি চিৰ প্ৰতিকৃতি দাহ জিলা ছাত্ৰ সন্থাৰ খুবেই গুৰুত্বপূৰ্ণ খবৰ বৃহৎ নদীবান্ধৰ বিৰুদ্ধে এবাৰ তীব্ৰ আন্দোলন সদৌ অসম ছাত্ৰ সন্থাৰ আৰু জলবিদ্যুৎ প্ৰকল্প বন্ধ নকৰিলে তীব্ৰ আন্দোলন গঢ়ি তোলাৰ হুংকাৰ আছুৰ নাবন সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ বিৰুদ্ধে এবাৰ সজোৰে থিয় দিছে সদৌ অসম ছাত্ৰ সন্থাই এই মুহূৰ্তত এই গুৰুত্বপূৰ্ণ খবৰটো প্ৰতিগৰাকী টাইমেটৰ দৰ্শকৰ বাবে আগবঢ়াইছো বৃহৎ নদীবান্ধৰ বিৰুদ্ধে পুনৰ খৰপ হৈছে আছু তিনিচুকীয়াৰ দৃশ্য তিনিচুকীয়াৰ মাছমজিয়াত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে সদৌ অসম ছাত্ৰ সন্থাই আৰু নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ বিৰুদ্ধে এইদৰে আছুৰ উত্তাল প্ৰতিবাদ আৰু ঘটনা সন্দৰ্ভত সমগ্ৰ ঘটনা সন্দৰ্ভত আমাৰ হাতত কিছু মন্তব্য আছে আমি মন্তব্য শুনাই ল'ব বিচাৰিছোঁ সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে আজি আমি সদৌ তিনিচুকীয়া জিলা ছাত্ৰ সন্থাই তিনিচুকীয়া থানা চাৰিআলিত যি বৃহৎ নদীবান্ধৰ কাম কৰি আছে এন এছ পি চি আমি প্ৰতিকৃতি দাহ কৰিছোঁ আমাৰ স্পষ্ট কথা আমি প্ৰথমৰপৰাই কৈছোঁ আমাক বৃহৎ নদীবান্ধ নালাগে আমি আমাক বৃহৎ নদীবান্ধৰ কাম অতি সোনকালে বন্ধ কৰিবলৈ আমি প্ৰথমৰপৰাই দাবী জনাইছোঁ আৰু এতিয়া কি কৈছোঁ যেতিয়ালৈকে মানুহৰ জীৱনৰ সম্পত্তিলৈ সুনিশ্চিত নহ'ব যেতিয়ালৈকে অসমৰ বিশেষজ্ঞ কমিটিসকলে বাৰে বাৰে কৈ থকা হৈছে যে বৃহৎ নদীবান্ধে নামনি সোৱণশিৰি জল প্ৰকল্প সেই অঞ্চলত বসবাস কৰা মানুহৰ জীৱনৰ সম্পত্তিক লৈ কিন্তু কিন্তু এটা ভাবুকি সৃষ্টি কৰিব যাৰ ফলশ্ৰুতিত আমাৰ যিটো সংখ্যা আছিল যে আমাৰ আশংকা আছিল যে অতিশীঘ্ৰে কম দিনৰ আগতে কিন্তু তাৰ গাৰ্ড ৱালখন ভাঙি কিনি কিন্তু তাত কাম কৰি থকা শ্ৰমিকসকলৰ যি জীৱনৰ সম্পত্তিক লৈ কিন্তু যি ভাবুকি সৃষ্টি কৰিলে তাৰ কাৰণে কিন্তু আমি প্ৰথমৰপৰাই আমি দাবী জনাইছোঁ কেন্দ্ৰীয় চৰকাৰৰ যে বৃহৎ নদীবান্ধৰ কাম অতিশীঘ্ৰে বন্ধ হ'ব লাগে কিন্তু সেই সময়ত বিজেপি চৰকাৰখন যে ক্ষমতাত আহিছে ক্ষমতা আগমুহূৰ্তত কিন্তু ৰাজনাথ সিঙে আন্দোলনকৰ বৃহৎ নদীবান্ধ কিন্তু কাম বন্ধ হ'ম বুলি কিন্তু অসমৰ ৰাইজক প্ৰতিশ্ৰুতি দিছিল আৰু ৰাজ্য চৰকাৰে কিন্তু সেই সময়ত অসমৰ মুখ্যমন্ত্ৰী কিন্তু হোৱা নাই যেতিয়া বিধানসভা নিৰ্বাচন আগমুহূৰ্তত কৈছিল যে অসমত বিভিন্ন দল সংগঠন আৰু ৰাইজে যিবোৰ আন্দোলন কৰি আছে বৃহৎ নদীবান্ধৰ কাম যিবোৰ কাম কৰি সমূহ কাম কিন্তু আমি ৰাইজৰ লগত কাম কৰিম বুলি প্ৰতিশ্ৰুতি দিছিলোঁ কিন্তু তেখেতৰ নিৰ্বাচনত যি প্ৰতিশ্ৰুতি দিলে কিন্তু সেই নিৰ্বাচনত কিন্তু ফুটুকা ফেনত পৰিণত হ'ল তেখেতে নিৰ্বাচনত জয়ী হোৱাৰ পিছত কিন্তু অতি গোপনীয়তাভাৱে বিভিন্ন দল সংগঠনৰ প্ৰতিবাদ সত্ত্বেও কিন্তু তেখেতসকল ক্ষমতাৰ কিন্তু মতলীয়া হৈ কিনিও কিন্তু বৃহৎ নদীবান্ধৰ কিন্তু কাম কাজ কিন্তু এন এছ পি চি কিন্তু চলাই নিবলৈ সক্ষম হৈছিল সেইকাৰণে আজি আমি ইয়াৰ পৰা স্পষ্টকৈ কৈছোঁ এন এছ পি চি অতিশীঘ্ৰে বৃহৎ নদীবান্ধৰ কাম যদি বন্ধ নকৰে আগন্তুক সময়ত যি তিনিচুকীয়া জিলাৰ যি অৰুণাচলৰ যি কাম চলি আছে কিন্তু তাত তাৰ কাৰণে কিন্তু তিনিচুকীয়া জিলা ছাত্ৰ কিন্তু নিজৰ বিভাগ কিন্তু প্ৰতিবাদ কৰি ল'বলৈ কিন্তু আমি বাধ্য হ'ম আমাৰ স্পষ্ট কথা বৃহৎ নদীবান্ধে যাতে মানুহৰ জীৱনৰ সম্পত্তিক লৈ কিন্তু কোনো পধ্যে কিন্তু হেতালি খেলা কৰিবৰ কাৰণে কেন্দ্ৰীয় চৰকাৰ কিন্তু অসমৰ ৰাইজে দিয়া নাই অসমৰ ৰাইজে কিন্তু ইমান এটা সংগ্ৰাম ইতিহাস আছে অসমে কিন্তু আন্দোলন কৰাৰ ফলতে কিন্তু যিকোনো আজি পাবলগীয়া কোনো আন্দোলন ফলশ্ৰুতিতে পাইছে সেইকাৰণে কিন্তু অসমৰ ইতিহাস কিন্তু কেন্দ্ৰীয় চৰকাৰ কিন্তু জনাই থৈছোঁ যে অসম আন্দোলন যি চৌব অসম আন্দোলন হৈছিল তাৰ 780 দিনতকৈ অধিক শ্বহীদ হৈছিল অধিক লোক ঘূনীয়া হৈছিল আৰু পংগু হৈছিল তাৰপিছত কিন্তু সেই অসম চুক্তি হৈছিল অসম চুক্তিৰ প্ৰতিটো ধাৰা যদি মানুহৰ জীৱনৰ সম্পত্তিলৈ কিন্তু ৰক্ষা কৰিব পাৰে লগতে বৃহৎ নদীবান্ধৰ কামবোৰ যদি অতিশীঘ্ৰে যদি বন্ধ নকৰে এন এছ পি চিৰ বিৰুদ্ধে কিন্তু সদৌ তিনিচুকীয়া জিলা ছাত্ৰ সন্থাই কিন্তু আগন্তুক সময়ত নিজৰ বয়ে কিন্তু কাৰ্যসূচী ল'বলৈ আমি বাধ্য হ'ম নামনি সিঙনি যি জলবিদ্যুৎ প্ৰকল্প এই প্ৰকল্প যেতিয়া আৰম্ভ হৈছিল তেতিয়াই
সদৌ ছাত্র সন্থায় বারম্বার দাবি জানা আছিল, অনুরোধ জানা আছিল যে আমি উন্নয়নের বিরোধী নহয়, কিন্তু এই বৃহৎ নদী বান্ধর ঠাইত সরু সরু বান্ধ নির্মাণ করবলে আমি ছাত্র সন্থার পরামর্শ দিয়া হয়েছিল। তারপর বিশেষজ্ঞ সমিতির পরামর্শ আহিল, এই বিশেষজ্ঞ সমিতিও বান্ধর যে উচ্চতা যে ঠাইত উপস্থিত আছে সেই ঠাই উচ্চতা কম করবলে কোয়া হয়েছিল, আর যে ঠাইত বান অবস্থিত আছিল সেই ঠাই হিল যেটা হিল আছে তার হিল কিনি কিন্তু খুব মানে কোমল হিল আছে বলে এই কিন্তু বিশেষ সমিতিয়ে বারম্বার সকিয়াই দিয়েছিল। আর তারপাছতো যে এই বিজেপি সরকারখনে এই নদী বান্ধর বিরোধিতা করিয়ে ক্ষমতালে আহিলে, আর ক্ষমতা অহার পিছত পুনর নদী বান্ধ সম্পূর্ণ করার বাবে উঠি পড়ে লাগিল। আর এই ক্ষেত্রে দেখা গেল যে পূর্বতো গার্ডওয়াল ভাঙি গেছে, আর আজি লক্ষ্য করেছে কিছুদিন আগত সম্পূর্ণ গার্ডওয়াল আর যে ওয়াচ টাওয়ার এইখানে গোটেখিনি জয়ী হয়ে গেছে, আর মোস্ট প্রবলি 8 মাহমানের কারণে কোনো ধরনের তার নির্মাণ সম্ভব নহব। আর আমি যিমানখিনি জানো তাত 6,000 কোটি টাকার উপর একটা ব্যয় হব, ব্যয় হবলে গৈ আছে, আর এই বছর ভিতর একটা মানে সম্পূর্ণ করা হেই কৈছিল। কিন্তু ধেমাজি লক্ষিমপুরবাসী জীবনের নিরাপত্তা নাইকিয়া হয়েছে, আর যে ডাউন স্ট্রিম যদি একটা ইফেক্ট আসে ডাউন স্ট্রিম একটা স্টাডি করবলে কোয়া হয়েছিল, তার ধর তার ক্ষেত্রে কিন্তু আসোয়ে বারম্বার জানাই অহার পাছত কিন্তু কোনো ধরনের ডাউন স্ট্রিম স্টাডি নহল। এই ক্ষেত্রে আমি যে পূর্বানুমান করেছিলাম সেই পূর্বানুমান আজ সচা প্রমাণিত হয়েছে, গার্ডওয়াল ভাঙি গেছে, আর ভবিষ্যৎ দিনত হয়তো বিশেষক ধেমাজি আর লক্ষিমপুরবাসীয় একটা ভয়ঙ্কর পরিস্থিতির সম্মুখীন হব লাগবে, একটা জলবোমার সৃষ্টি হব হয়তো। আর এতিয়াও সময় আছে সরকার হাতত, আমি ছাত্র সন্থার বারম্বার দাবি জানাইছো, আজি পূর্বমা প্রতিবাদ করছো যাতে এই বৃহৎ নদীবান যে নামনি শুৱনি জলবিদ্যুৎ প্রকল্প ইয়ার কাম বন্ধ রাখে, আর তাই ঠাত আমি যে ক্ষুদ্র ক্ষুদ্র জলবিদ্যুৎ প্রকল্প পরামর্শ দিয়েছিল স্পার্ট কমিটির।